হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই মোৰ চেনেল ডি এ ৰছিদলৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই ত্ৰিকোণ মিত্ৰীৰ আন এটা ভিডিঅ' লৈ তোমালোকৰ সন্মুখত উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই লেচনটো আৰম্ভ কৰিম গতিকে বলা আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ অনুশীলনী এইট পইণ্ট ওৱানৰ প্ৰথম অংকটো আছে কি এ বি চি ত্ৰিভুজৰ বি কোণ সমকণ আৰু এ বি ইকুৱেল টু টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ বি চি ইকুৱেল টু ছেভেন চেণ্টিমিটাৰ হ'লে তলত দিয়াবিলাক উলিয়াব লাগে তলত দিয়াবিলাক উলিয়াবা কি উলিয়াব লাগে চাইনে আৰু কচেৰ মান ওলাব লাগে চাইন চি আৰু কচিৰ মান ওলাব লাগে তো ইয়াৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ ত্ৰিভুজটো আমি অলৰেডি আঁকি লৈছোঁ যে ত্ৰিভুজটোত কি কৈছে এ বি চি সমকোণে ত্ৰিভুজ য'ৰ যাৰ বি কোণটো হৈছে কি নব্বৈ ডিগ্ৰী সমকোণ বি কোণটো সমকণ তেতিয়াহ'লে এ বি কিমান টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ বি চি সাত চেণ্টিমিটাৰ দিয়া আছে এ বি হৈছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ বি চি সাত চেণ্টিমিটাৰ এতিয়া আমি পাইথাগৰাছৰ সূত্ৰ প্ৰয়োগ কৰি আমি প্ৰথমতে এ চিৰ অৰ্থাৎ কৰ্ণৰ দৈৰ্ঘটো আমি উলিয়াই ল'ম তো আমি পাইথাগৰাছৰ সূত্ৰমতে আমি জানো পাইথাগৰাছৰ সূত্ৰ মতে পাইথাগৰাছৰ সূত্ৰ মতে কি আছিল যে কৰ্ণ স্কোৱাৰ ইকুৱেল টু লম্বা স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ কৰ্ণ স্কোৱাৰ ইকুৱেল টু লম্ব স্কোয়াৰ প্লাছ ভূমি স্কোৱাৰ তো এইটো আমাৰ চিকণ সাপেক্ষে ধৰিলে আমাৰ লম্ব হ'ব এ বি গতিকে আমাৰ এ বি স্কোৰ এ চি স্কোৱাৰ কৰ্ণ মানে হৈছে এ চি এ চি স্কোৱাৰ ইকুৱেল টু এ বি স্কোয়াৰ প্লাছ বি চি স্কোৰ ভূমি স্কোৰ ভূমি স্কোৰ মানে বি চি স্কোৰ তো ইয়াত এ চি ইকুৱেল টু কি হ'ব ৰুট অফাৰ এ বি স্কোয়াৰ প্লাছ বি চি স্কোৰ আৰু ভেলুবিলাক যদি আমি বঢ়াই দিওঁ এ বিৰ ভেলু কিমান দি আছে টুৱেণ্টি ফ'ৰ চ' টুৱেণ্টি ফ'ৰ স্কুৱাৰ আৰু বি চিৰ ভেলু কিমান ছেভেন স্কুৱাৰ চ' টুৱেণ্টি ফ'ৰক স্কোৱাৰ কৰিলে হয় ফাইভ হাণ্ড্ৰেড ছেভেণ্টি ছিক্স প্লাছ ছেভেন স্কোৱাৰ মানে ফৰ্টি নাইন আৰু এই দুটা যোগ কৰিলে আমি পাওঁ ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ আৰু ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভৰ বৰ্গমূল কিমান টুৱেণ্টি ফাইভ চ' এ চিৰ মান আমি পাই গ'লোঁ এ চি বাহুৰ মান আমি কিমান পালোঁ যে এ চি ইকুৱেলটো আমি পালোঁ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ ত' এতিয়া চি কোণ সাপেক্ষে লম্ব হৈছে আমাৰ এ বি ভূমি হৈছে বি চি কিন্তু ইয়াত আমাৰ চাইন এছ কচে বুলি কৈছে গতিকে আমি এ কণ সাপেক্ষে উলিয়াব লাগে উলিয়াব লাগিব এ কণ সাপেক্ষে লম্ব হ'ব বিচি মানে যিটো কণ কোৱা হয় সেই কণৰ বিপৰীত ফালটো হয় লম্ব গতিকে এ কণ সাপেক্ষে লম্ব এইটো কণ সাপেক্ষে লম্ব হ'ব কি এই কণৰ যিটো মুখামুখি যিটো বাহু থাকে সেইটো হৈছে লম্ব এ কোন সাপেক্ষে লম্ব হ'ব বি চি এ কণ সাপেক্ষে লম্ব হ'ব বি চি গতিকে এ কণ সাপেক্ষে লম্ব হৈছে আমাৰ বি চি ইকুৱেল টু সাত চেণ্টিমিটাৰ আৰু ভূমি কি হ'ব এ কণ সাপেক্ষে ভূমি এ কণ সাপেক্ষে ভূমি ভূমি হৈছে আমাৰ এ বি এ বি ইকুৱেল টু টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ আৰু কৰ্ণ কৰ্ণটো আমাৰ দুয়োটাৰ ক্ষেত্ৰতে একে কৰ্ণ হৈছে আমাৰ এ চি এ চি ইকুৱেল টু আমি পালোঁ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ এতিয়া এইকেইটা পোৱাৰ পিছতে আমি এইটো এইখিনিৰ মান আমি নিৰ্ণয় কৰিব পাৰোঁ যে আমাক কি দিয়া আছে এক নম্বৰত চাইন এ দি আছে তো চাইন মানে আমি কি পঢ়িছিলোঁ চাইন মানে কৰিছিলোঁ আমি লম্ব বাই কৰ্ণ ফৰ্মুলাত মই দিছিলোঁ আগৰ ভিডিঅ'টোত দিয়া আছে চাইন এ মানে কি চাইন মানে আছিল লম্ব বাই কৰ্ণ চ' আমি লিখিম লম্ব বাই কৰ্ণ আৰু লম্বৰ মান কিমান ইয়াতে লম্ব হৈছে বি চি আৰু কৰ্ণ হৈছে এ চি বি চি বাই এ চি আৰু ইয়াৰ ভেল্যুটো বঢ়াই দিয়া বি চি মানে কিমান বি চি মানে হৈছে ইয়াতে সাত চেণ্টিমিটাৰ এ চি মানে টুৱেণ্টি ফাইভ চ' আমাৰ এন্সাৰ হ'ব ছেভেন বাই টুৱেণ্টি ফাইভ চাইনে মানে কি হ'ল ছেভেন বাই টুৱেণ্টি ফাইভ আৰু কছে কানে কি আছিল আমাৰ ভূমি বাই কৰ্ণ ভূমি কিমান দিয়া আছে ভূমি দি আছে এ বি কৰ্ণ হৈছে আমাৰ এ চি তো এ বিৰ ভু কিমান এ বিৰ ভেলু হৈছে টুৱেণ্টি ফ'ৰ চ' ইয়াতে হ'ব টুৱেণ্টি ফ'ৰ বাই এ চি এ চি মানে হৈছে টুৱেণ্টি ফাইভ চ' চাইনে কৈছে আমি পাই গ'লোঁ এতিয়া আমাৰ চিকণ সাপেক্ষে উলিয়াব লাগিব এতিয়া চিকণ সাপেক্ষে এতিয়া আমি এইটো আমাৰ হৈ গ'ল এতিয়া আমাৰ চিকন সাপেক্ষে এতিয়া আমাক কি লাগে চাইন চি কচি আমাৰ দুই নম্বৰত দিছিলে আমাৰ চাইন চি ছাইন মানে হৈছে চাইন মানে হৈছে লম্ব বাই কৰ্ণ আমি জানো চাইন মানে হৈছে চাইন মানে হৈছে লম্ব বাই কৰ্ণ ত' এইবাৰ লম্বটো আমি এই ইয়াত অলৰেডি লিখিছোঁ লম্ব মানে হ'ব এইবাৰ এবি চি কোণ সাপেক্ষে লম্ব এ বি তো এ বি মানে কিমান আছে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ আৰু কৰ্ণ হৈছে কিমান এ চি টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ চ' চেণ্টিমিটাৰ চেণ্টিমিটাৰ কেঞ্চেল ডাইৰেক্ট আমি টুৱেণ্টি ফ'ৰ বাই টুৱেণ্টি ফাইভ লিখিম আৰু কচ চি ইকুৱেল টু হ'ব ভূমি বাই কৰ্ণ ভূমি মানে কিমান বি চি কৰ্ণ মানে এ চি ত' বি চিৰ ভেল্যু কিমান ছেভেন আৰু এ চিৰ ভেলু টুৱেণ্টি ফাইভ চ' আমাৰ এন্সাৰ আহি গ'ল চাইন এ মানে হৈছে ছেভেন বাই টুৱেণ্টি ফাইভ কছ এ মানে হৈছে টুৱেণ্টি ফ'ৰ বাই টুৱে টুৱেণ্টি ফাইভ চাইন চি মানে হৈছে টুৱেণ্টি ফ'ৰ বাই টুৱেণ্টি ফাইভ আৰু কচ চি মানে হৈছে ছেভেন বাই টুৱেণ্টি ফাইভ ত' আশা কৰোঁ তোমালোকে অংকটো বুজিব পাৰিছা এতিয়া আমি নেক্সট অংকটোলৈ আগবাঢ়োঁ ছ' দুই নম্বৰ অংকত কি দিয়া আছে যে চিত্ৰ এইট পইণ্ট ওৱান থ্ৰীৰ পৰা টেন পি মাইনাছ কটাৰ নিৰ্ণয় কৰা তো চিত্রটো আমাক দি আছে এইট পয়েন্ট ওয়ান থ্রি তোমাল কিতাবত্ব দিয়া আছে তোমালোকে চাবা এইট পয়েন্ট ওয়ান থ্রি কি দিয়া আছে যে ইয়াতে পি কিউৰ ভ্যালু দিয়া আছে পি কিউ কিমান দিয়া আছে বারো সেন্টিমিটার পি আর দিয়া আছে পি আর দিয়া আছে আমার সেন্টিমিটার তো ইয়াত হেলোনিয়া যাওয়া হয় কি হয় কর্ণ তো এই আমাক কর্ণৰ মান দিয়া আছে আৰু এই আমাক আৰ কোন সাপেক্ষে পি কিউটো হৈছে লম্ব আমি এইটো লম্ব' বুলি ধৰি ললোঁ তেতিয়া আমাৰ এই কিউ আৰৰ মানটো কিমান হ'ব এইটো আগত উলিয়াব লাগিব গতিকে পাইথাগৰাচৰ সূত্ৰ প্ৰয়োগ কৰি কিউ আৰ আমি ওলাম কিউ আৰ ভূমি চ' পাইথাগৰাচৰ সূত্ৰ মতে পাইথা গৰাচৰ সূত্ৰ মতে আমি জানো কি কৰ্ণ স্কোৱাৰ ইকুলটু লম্বোৱাৰ প্লাছ ভূমি স্কোৱাৰ বা আমি এনেদৰে লিখিব পাৰোঁ লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ ইকুৱেল টু কৰ্ণস্কোৱাৰ গতিকে এইবাৰ আমি যিহেতু আমাক ভূমিও ওলাব লাগিব সেইকাৰণে এইটো আমি এইফালে ৰাখিম লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ ইকুৱেল টু কৰ্ণ স্কোৱাৰ গতিকে ইয়াত লম্ব আমাৰ কিমান আছে পি কিউ পি কিউ স্কোৱাৰ প্লাছ ভূমি আছে আমাৰ কিমান কিউ আৰ উ আৰ স্কোৱাৰ ইকুৱেল টু কৰ্ণ কৰ্ণ হৈছে আমাৰ পি আৰ স্কুৱাৰ চ' পি কিউ স্কোৱাৰ আমাক লাগে কিউ আৰ স্কোৱাৰ গতিকে কিউ আৰ স্কোৱাৰটো এইফালে ৰাখিম ৰাখি পি আৰ স্কোৱাৰ পি কিউ স্কোৱাৰটো সমান চেনেৰে এইফালে লৈ যাম ত' কি হ'ব মাইনাছ পি কিউ স্কোৱাৰ তো এতিয়া কিউ আৰ সমান সমান কিমান হ'ব ৰুট অফ আৰ পি আৰ স্কোৱাৰ পি আৰ মানে থাৰ্টিন মাইনাছ পিকিউ পিকিউ মানে আছে আমাৰ টুৱেলভ টুৱেলভ স্কোৱাৰ চ' থাৰ্টিন স্কোৱাৰ মানে আছিল ওৱান ছিক্সটি নাইন টুৱেলভ স্কোৱাৰ থাৰ্টিন স্কোৱাৰ মানে হৈছে ওৱান ছিক্সটি নাইন আৰু টুৱেলভ স্কোৱাৰ মানে হৈছে ওৱান হাণ্ড্ৰেড ফ'ৰ্টি ফ'ৰ আৰু এইটো মাইনাছ কৰিলে আমি কিমান পাওঁ ৰুট অফাৰৰ ভিতৰত পাওঁ আমি টুৱেণ্টি ফাইভ আৰু এই টুৱেণ্টি ফাইভৰ বৰ্গমূল কিমান হৈছে ফাইভ গতিকে আমি কিউ আৰৰ ভেলু কিমান পাই গ'লোঁ কিউ আৰৰ ভেল্যু পাই গ'লোঁ আমি ফাইভ কিউ আৰ ইকুৱেলটো আমাৰ কিমান হ'ল কিউ আৰৰ ভেলু আমি কিমান পালোঁ ফাইভ পালোঁ এতিয়া আমাক ওলাব লাগে কি টেন পি মাইনাছ কট আৰ অৰ্থাৎ টেন পি আমাক লাগে কি টেন পি টেন পি মাইনাছ কট আৰ ত' পি কোন সাপেক্ষে আমি ধৰিব লাগিব চ' টেন মানে আমি জানো কি প্ৰথমতে লম্ব' বাই লম্ববাই ভূমি টেন মানে কি আমাৰ লম্ববাই ভূমি এতিয়া যদি আমি পিকণ সাপেক্ষে ধৰোঁ এইটো কণ সাপেক্ষে লম্ব আমি কোনটো জানো যে এইটো কণৰ বিপৰীত ফালটো লম্ব হয় আৰু এইটো হ'ব তেতিয়াহ'লে কি ভূমি লম্ববায়ু ভূমি ত' এই ক্ষেত্ৰত লম্ব হ'ব আমাৰ কিউ আৰ এই ক্ষেত্ৰত লম্ব হ'ব আমাৰ কিউ আৰ আৰু ভূমি হ'ব আমাৰ কিমান পি কিউ মাইনাছ কট আৰ কট মানে আমি জানো কি কট মানে জানো কট টেন মানে জানো আমি লম্ব' বাই ভূমি কট মানে জানো আমি ভূমি বাই লম্ব ভূমি বাই লম্ব কিন্তু আমাৰ এই ক্ষেত্ৰত ভূমি লিখিব লাগিব আৰ কণ সাপেক্ষে এই ক্ষেত্ৰত আমি ভূমি লিখিব লাগিব আৰ কণ সাপেক্ষে গতিকে ইয়াত আৰ কণ সাপেক্ষে ভূমি কোনটো হ'ব এইটো হ'ব কিউ আৰ কণ সাপেক্ষে ভূমি হ'ব আমাৰ কিউ আৰ কণ সাপেক্ষে ভূমি হ'ব কিউ আৰ আৰু লম্ব হ'ব আমাৰ কি পিকিউ এতিয়া একচুৱেলি অংকটো আমাৰ ইয়াতে শেষ হৈ যায় ভেল্যু নবহালেও হৈ যায় নে কাটি যায় ডাইৰেক্ট তথাপি মই ভেলু বঢ়াই দিছোঁ যে কিউ আৰৰ ভেলু কিমান আমাৰ কিউ আৰ আমি ইতিমধ্যে পাইছোঁ কিউ আৰ ইকুৱেল টু আছে আমাৰ ফাইভ কিউ আৰৰ ভেল্যু পাইছোঁ আমি ফাইভ বাই পি কিউ পি কিউৰ ভেল্যু কিমান টুৱেলভ মাইনাছ কিউ আৰৰ ভেলু কিমান ফাইভ পি কিউৰ ভেল্যু হৈছে টুৱেল চ' এইটো ইকুৱেলটো কি হৈ যাব জিৰ' এইটো প্লাছ মাইনাছ কেঞ্চেল চ' আমাৰ এন্সাৰ কি হ'ব টেন পি মাইনাছ কট আৰ ইকুৱেলটো কি হ'ব জিৰ' গতিকে এইটোৱে হৈছে এন্সাৰ